গোকামুখৰ যিটো এন এইচ পি চি ইয়াৰ পৰা 10 কিলোমিটাৰ হয় ন, জীৱনত দেখি নোপোৱা এটা জেগা দেখি পাওঁ এতিয়া বহুতেই ভাল লাগে। আৰু এইফালে আপোনালোকক দেখাইছিলোঁ এই যিটো ঘৰ দেখিছে, তো টকৌপাতৰ হয়, টকৌপাতে দি এতিয়া ঘৰ বনাইছে য'ত নেকি গৰমৰ কাৰণে বহুত গুণৰে মানে। হেল্ল' এভৰিৱান, কি খবৰ আপোনালোকৰ, মোৰ নতুন এটা ভিডিঅ'লৈ সকলোকে স্বাগতে। তো আহিলোঁ এটা জেগাত, তো পুৰা ইউনিক জেগা বুলি ক'ব লাগিব। এতিয়া এইটো কি বুলি কয় বুঢ়ৈ, দেখি জেগাখন কি বুলি কয়, অহ গোগামুখ ৰূপহী ন, গোগামুখ ৰূপহী দেখি আছোঁ। তো অকণমান ৰূপহীৰ এটা আপোনালোকক ফিলিংছ দিবলৈ ওলাই আছোঁ। তো চাওকচোন তাৰ সৌন্দৰ্যটো কিবা ভাবিবলগীয়া কিন্তু দেই, তো বহুত মনোমোহা। আৰু এইফালে দেখিছেনে পুৰা শিল শিল শিল, আৰু শিল পানীৰ মাজত আমি পাৰ হৈ আহিছোঁ। আচলতে ইয়াতে বেছি পানী নাই, তথাপি মানে কি আহি ভাল লাগে কিবা এটা য'ত নেকি আমি তাত দেখা নাপাওঁ, আৰু সেই ফিলিংছবিলাক ল'বলৈ আহি আছোঁ। তো আপোনালোকক অকণমান দিবলৈ গৈ আছোঁ বলক। আৰু এইফালে মানে আমাৰ ৰবি ভাই, তো গাড়ীখন পাৰ্কিং কৰি থৈ আহিলে ন, চেক কৰি থৈ আহিলোঁ। তো যাওঁ য'ত নেকি ইয়াৰ চচুবাৰীত আহি আছিলোঁ আমি। কেনেকৈ লাগিছে চচুবাৰী গাঁও? চচুবাৰী গাঁৱটোতো ভালেই লাগিছে, ইয়াত ধুনীয়া পৰিৱেশ, পাহাৰ ভাল। আৰু ই সদায় অহা হৈয়ে থাকে ন, ইয়াত আহিছে না আগতে? আহিছোঁ আহিছোঁ, আহি থকা হয়। তো এই ৰবি আৰু মই আমি একেলগে পঢ়া আৰু সৰুৰ পৰাই, তথাপিও মানে কি তাৰ লগত চচুবাৰীত আহিলোঁ। আৰু চচুবাৰী যিহেতুকে আহিলোঁ আৰু ইয়াৰে যিহেতু কি ফিলিংছ লৈ যাওঁ নহয় জানো, আৰু সেইবাবে আহি আছোঁ ব্লক। সেউজীয়া পৰিৱেশৰ মাজে মাজে তো আমি গোটেইখিনি খোজকাঢ়ি আহি আছোঁ। আৰু দেখিবলৈ কিবা এটা মনোমোহা দেখিছেনে, আৰু ইয়াত যিহেতুকে আছোঁ এইখন দলংখন চাবলৈ বহুত ভাল লগা দলং। তো আহকচোন দলংখন কেনেকুৱা লাগিছে ন, তো পাহাৰৰ মাজত পাহাৰৰ, তো সেইখন দলং চাওকচোন, তো বহুত বহুতেই ভাল লগা। আৰু এইফালে পুৰা নদী বৈ আছে, তো শব্দ শুনিছে চাগে। তো যদিও নদীখনৰ শব্দ শুনা নাই, আৰু মই দেখা দিবলৈ অলপ চেষ্টা কৰিম নদীখনৰ যিটো নেকি শব্দ, পানীৰ যিটো শব্দ, আৰু বহুতেই ভাল লগা। আৰু মানে কি বুজাব নোৱাৰা এটা ভাল লগা মানে। এইখন চাগে ব্ৰিটিছৰ দিনৰ হ'ব নেকি, ব্ৰিটিছৰ দিনত লগ হ'ব চাগে এইখন। আৰু এই ৰাস্তাটোৱে বোলে ওলাই আছে তোত লিখাবালিত ওলাই আছে, চিলাপথাৰ লিখাবালিত ওলাই আছে এই ৰাস্তাটো গৈ পেলাই। যাওঁ নেকি লিখাবালি? তো ৰবি আৰু ইহঁতে গোটেইখিনি আহি আছে, আৰু লগত ময়ো আহিলোঁ তো মাছ ধৰিবলৈ। আৰু পানীৰ শব্দ শুনিছে চাগে আপোনালোকে, চাওকচোন পুৰা কেনেকৈ বৈ আছে পানী, তো নিজৰা নিচিনা বৈ আছে, চাওক পানীৰ শব্দ শুনিছে, চাবি দেই ভালকৈ। আৰু বহুতেই ভাল লগা এটা পৰিৱেশ, য'ত নেকি অৰুণাচলৰ মাজত আছোঁ ন, আৰু পৰিৱেশটো ভালেই পাম ধৰক। দেখিছে পাহাৰ আৰু ডাৱৰ, এফালে সকলো মানে পাহাৰৰ চাৰিও কাষে ডাৱৰ ডাৱৰ ডাৱৰ, যিহেতুকে আজি বতৰ ডাৱৰীয়া ডাৱৰীয়া বতৰ, ভালো লাগিছে কিবা এটা। কি তই মাছ ধৰিছ নি? ধৰ ধৰ, মাছ নাই। জীৱনত দেখি নোপোৱা এটা জেগা দেখি পাওঁ এতিয়া বহুতেই ভাল লাগে। আৰু এইফালে তই আপোনালোকক দেখাইছিলোঁ এটা সুন্দৰ পৰিৱেশৰ মাজত আছোঁ, এনেকৈ থাকিব পাৰিলেতো সদায় ভাল লাগে। যদি চাবলৈ যায় চাৰিওকাষে সেউজীয়া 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 পৰিৱেশৰ মাজতে আমি আছোঁ, মানে বুজাব নোৱাৰা এটা ফিলিংছ পাইছোঁ ইয়াতে। আৰু ইফালে লগতে আজাৰ ফুলি আছে, আজাৰ ফুলি আছে, য'ত নেকি কথাত আছে আজাৰ ফুলা বতৰবিলাক নালাগে বজাৰ। আৰু যিহেতুকে আমি য'ত আজি আহিলোঁ এইটো কোনো বেজাৰ নালাগে, কিন্তু য'ত নেকি আজাৰ ফুলি আছে ন, ক'ত বেজাৰ লাগিব। য'ত দলঙেদি পাৰ হৈ আহিলোঁ আৰু এতিয়া যাব লাগিব নদীৰ তলেদি, আৰু দেখিছেনে পুৰা শিলৰ মাজত আহি আছোঁ, আৰু বহুত ভয় লগা মানে কি শিলৰ মাজে মাজে পুৰা দেখিছেনে শিল, তো জাপ মাৰিব লাগিব মই আহি আছোঁ। তো যেন তেনেকৈ পাৰ হৈছোঁ দেই, তো আপোনালোকো আহক, তো জেগাখন আমি পাহৰি যাওঁ, ই ক'লে মই পাহৰি গ'লোঁ লগতে। ইয়াৰে যিটো মানে কি বিদ্যুৎ প্ৰকল্প, তো য'ত নেকি গোগামুখৰ বিদ্যুৎ প্ৰকল্প বুলি ক'লে মানে গোটেই অসমৰ মানুহে চিনি পায়। তো ইয়াতে কিমান দূৰ যাব? ইয়াৰ বেছি দূৰ নহয় ক'বলৈ গ'লে, ই জানিব চাগে ইয়াৰে লোকেল হয়, তো বেছি হয়, তো গোগামুখ এনেকৈ বেছি দূৰ নাই, 10 কিলোমিটাৰমান হ'ব। গোগামুখৰ যিটো এন এইচ পি চি ইয়াৰ পৰা 10 কিলোমিটাৰ হয় ন, 10 কিলোমিটাৰ হয়, হয়তো চাগে ওচৰ হ'ব পাৰে কিন্তু ইও কনফাৰ্ম নহয় বোলে। অ' দাদা ক'ত যায়? পাহাৰত যাওঁ, পাহাৰত যায় চিকাৰত নি? এই যিটো ঘৰ দেখিছে তো টকৌপাতৰ হয়, টকৌপাতে দি এতিয়া ঘৰ বনাইছে য'ত নেকি গৰমৰ কাৰণে বহুত গুণৰে মানে ভাল। তো আমি গাড়ীখন ইয়াতে থৈছিলোঁ, গাড়ীখন ওচৰত আহিলোঁ, আৰু ঘৰো দেখিছেনে পুৰা চাবলগীয়া এটা ঘৰ,
টকুপাতি দি ঘৰ বনাইছে তাম অসম নেকি যদি দেখিয়ে পোৱা নাযায় ন অৰুণাচলত দেখি পাইছোঁ চাওক না কি বঢ়িয়া